वेलकम टू माय यूट्यूब चैनल आशा करूँ अपना सको भले आसे मोर भले कलेज ड्रेस चाहिए गम पासी सके मैं कलेज ऊल्सूँ मूक कमेन्ट कर मोर आगे कल भिडि कमेन्ट कर मोर कलेज कथा कैसी तो मोर कलेज देखा कैसे और मोर दुटाम काम आज आज दिन तो किनो करूँ अपना मैं देखा कलेज जीत मोबाइल एलाउ ना सो मैं पार्मिशन लिनी भिडिओ जी मुहूर्त पर अपना शेयर करम भिडिओ शेष लगे सब भल लगे लाइक कमेन्ट और सब्सक्राइब कर आज भिडि आरम्भ कर सो आम गई रोहितक मैं चिनि करा दी तेजे कल भिडि आपलोड दी तम नानी छी फर्म फिल मोर गई पाल ये कलेजते आसूँ तखी आई कारण आम गई फर्म फिल और कलेज एडमिशन फर्म फिल कम चल भीड़ हो एपा घूरीम हाँ एक हेरी एफल सोमाय गए हो जा आमी आहिलो हाई फाले दी हे फाले दी आहिलो आमी हे बेली मु बुकु ते राखी हे बेली मु लुआई धाकी मनो ले उबोती हाहे लोराली तुरे मुरे ते ती देवाली ओ जनी रे रे এখন আমার সারর গাড়ি ইয়াতে রখি থাকে এখন সারর গাড়ি আর সাইডতে দুই স্টেডিয়াম হয় স্টেডিয়ামতে ভিতরলে সোমাই গলে কিবা কাম লগাই আছে দিয়ে আপনারক মই লৈ যাম আমার মহাবিদ্যালয়ের পুথিভঁড়াল খন এখন তার পাছত হেইটু হেইটু গার্লস হোস্টেল এটা ভালদৰে দেখা পাওঁ না মই আকৌ আহি দেখাম আমি হে রাস্তাটোৰ ফালে দি আহিছিলোঁ এইটো ৰাস্তাৰ ফালে আহিছিলোঁ আৰু হেইটাত হেইটাত চাইকেল টাইকেল ৰখা হয় ছাইডত সেই গোটেই ছাইডটো চাইকেল টাইকেল ৰখা হয় বাইক চাইকেল এইফালে ৰখা হয় আৰু সেই ছাইড দি পিনি আমি এনেকৈ ঘূৰি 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 এইটো ছাইডত আহিলোঁ আৰু এইটো গাৰ্লছ হোষ্টেল হয় কলেজ যিহেতু বন্ধ তাৰ কাৰণে আপোনালোকক অলপ অলপ মুহূৰ্তহে দেখাব পাৰিম এতিয়া আমি গৈ আছোঁ ছাত্ৰীৰ জিৰণি কোঠালৈ আহক এফালদি আহিলোঁ এতিয়া আমি এফালদি সোমাই যাম সোমাই আহিলোঁ আৰু এয়াই হৈছে ছাত্ৰীৰ জিৰণি কোঠা জিৰণি কোঠাৰ পৰা ওলাই এই ছাইডে সোমালে আমাৰ এইখিনি শ্ৰেণী কোঠা পায় একদম শেষলৈ চাইছে এইটো ছাইডেও আছে সোঁ ছাইডে আৰু বাওঁ ছাইডেও সেইফালে চাইছে দুফালেই আছে শ্ৰেণী কোঠা যিহেতু কলেজ বন্ধ সেইকাৰণে শ্ৰেণী কোঠাসমূহ বন্ধ হৈ আছে আৰু আজি ভিডিঅ' যোনটো আপলোড দিম তো তাত পাৰ্ট ওৱান থাকিব আৰু যদি পাৰ্ট টু চাব বিচাৰে ভালদৰে দেখাম তাত তেনেহ'লে মোক কমেণ্ট কৰি জনাব এতিয়া আমি এই চিৰিয়েদি উঠি এইফালে সব বন্ধ চাইছে কলেজ যিহেতু বন্ধ এইফালে ইংলিছ ডিপাৰ্টমেণ্ট পলিটিকেল ডিপাৰ্টমেণ্ট আৰু হিষ্ট্ৰী ডিপাৰ্টমেণ্ট আছে সব বন্ধ হৈ আছে এতিয়া কলেজ যিহেতু বন্ধ আৰু এইটো ছাত্ৰৰ জিৰণি কোঠা হয় এইটো এয়া চিট আছে দি সেয়া চাইছে প্ৰিন্সিপাল ছাৰৰ ৰুম আৰু এইটো চিট আছে দি এইটো আমাৰ অডিটৰিয়াম হয় মই ফ্ৰণ্টৰ পৰা দেখাইছিলোঁ প্ৰথম যেতিয়া কলেজত সোমাইছিলে এইটো আছিলে আৰু এইটো এনেদৰে হ'ল বেয়া নাপাব এডোখৰ এনেদৰে হোৱাৰ বাবে তো এইকেইজনীও আমাৰ ফ্ৰেণ্ডে হয়
সো আমি এটা গৈ আছো, কলে গৈ আছো, আমি এটা সোনাৰী টাউন সুপাৰ মার্কেট গৈ আছো। এই অনলাইন ফৰ্মৰ এইচএইচ ফার্স্ট ইয়াৰ আমাৰ কলেজতে লব তাই, এইজনী তো তাইৰ কাৰণে গৈ আছো। তো আমি ফর্ম ফিল আপৰ কাৰণে সুপাৰ মার্কেটে গলো। তো এই দুঘতে অলপ কেমেৰাত বন্দী কৰিলো, এত ছেকেণ্ড বহি আছিলে, চাইছে ছেকেণ্ড বহি আছে, ইয়াতে আমি বহি আছো। বহুত ভিৰ আছিলে আৰু মোৰো অনলাইন দুটামান কাম আছে, বহুত দেৰি হৈ গৈছিলে। তো মই সুধিব গ'লোঁ আৰু কিমান টাইম লাগিব, তেহেঁতি ভিডিঅ' কৰি ৰাখি দিছে মোক। মোৰ দুটামান বস্তু ল'ব আছিলে, তো কাপোৰৰ দোকানত সোমালোঁ আমি। স্বামীতে গৈ আছোঁ, আমি এতিয়া ঘৰ গৈ আছোঁ, গৈ লগ পাইছোঁ। আমাৰ ঘৰৰ পৰা কলেজখন 5-10 মিনিটমান লাগে, গৈ আছোঁ, ঘৰ পাবলগীয়া হ'ল। গ'লোঁ, ঘৰ আহি পালোঁ। আজি ভিডিঅ'টো চাই যদি আপোনালোকৰ ভাল লাগিলে, যদি ভাল লাগিলে লাইক, কমেণ্ট আৰু ছাবস্ক্রাইব কৰি দিব। বাই বাই।